পদসমূহৰ ক্ষেত্ৰত আমাৰ এখন কেবিনেট সাব কমিটি হৈছে আৰু আমাৰ যিখিনি পদ পূৰ্বৰ স্যাংচন পোষ্ট খালি আছে তাৰ সঠিক সংখ্যাটো কেইদিনমানৰ ভিতৰতে আমি গম পাম আৰু আমি এটোও চাব দিছোঁ যে আমাৰ এই খালি পদসমূহ খালি আছে কাৰণে তাক পূৰণ কৰিব লাগিব এনেকুৱা কথা নহয় সেই পদসমূহ বৰ্তমান পৰিস্থিতিত প্ৰাসংগিক হয়নে নহয় সেই কথাটো আমি চাব দিছোঁ যিখিনি অপ্ৰয়োজনীয় বা ৰিডাণ্ডেণ্ট খালি পদ আছে সেইখিনি নিশ্চিতভাৱে আমি পূৰণ নকৰিম আৰু তাৰ সলনি আমাৰ যিবিলাক নতুন পদ সৃষ্টি কৰিব লগা আছে যিবিলাক প্ৰয়োজনীয় হ'ব সেই প্ৰয়োজনীয় পদসমূহ আমি সৃষ্টি কৰিম এতেকে এই গোটেই প্ৰক্ৰিয়াটো খুব সোনকালে সম্পূৰ্ণ হ'ব ৰাইজে গম পাব 1,00,000 যিটো পদ খালী পদৰ বা মানে নিযুক্তিৰ কথা কোৱা হৈছে ইতিমধ্যে আমি গম পাইছোঁ 1,00,000 খালী পদ আমাৰ নাই মই পুনৰবাৰ কৈছোঁ 1,00,000 ভেকেঞ্চি আমাৰ নাই আমাৰ ভেকেঞ্চি কম আছে কিন্তু চৰকাৰখনে যিহেতু কমিট কৰিছে যে আমি 1,00,000 নিযুক্তি কৰিম গতিকে নতুন প্ৰয়োজনীয় পদ সৃষ্টিৰ বিষয়টোতো আমি যথেষ্ট গুৰুত্ব দি সেইখিনি অধ্যয়ন কৰিব লগা হৈছে গতিকে য'ত য'ত নতুন পদ সৃষ্টি কৰিব লাগিব সেইখিনি কৰি এই 1,00,000 টাৰ্গেটটো আমি ফুলফিল কৰিব লাগিব চৰকাৰখনে ইয়াত যথেষ্ট কষ্ট কৰিছে আমাৰ ডিপাৰ্টমেণ্টবিলাকেও কষ্ট কৰিছে যে ভেকেণ্ট পোষ্ট তাৰ প্ৰয়োজনীয়তা আছে নাই সেইখিনিও আমি চাব লগা হৈছে গতিকে মই ভাবোঁ যে আমাৰ শিক্ষা বিভাগত যিখিনি পদ আছে খালী পদ লগতে নতুনকৈ সৃষ্টি কৰিবলগীয়া পদ এই গোটেই কামখিনি খুব সোনকালে আমি সম্পূৰ্ণ কৰিম পদসমূহৰ ক্ষেত্ৰত আমাৰ এখন কেবিনেট সাব কমিটি হৈছে আৰু আমাৰ যিখিনি পদ পূৰ্বৰ স্যাংচন পোষ্ট খালী আছে তাৰ সঠিক সংখ্যাটো কেইদিনমানৰ ভিতৰতে আমি গম পাম আৰু আমি এইটোও চাব দিছোঁ যে আমাৰ এই খালী পদসমূহ খালি আছে কাৰণে তাক পূৰণ কৰিব লাগিব এনেকুৱা কথা নহয় সেই পদসমূহ বৰ্তমান পৰিস্থিতিত প্ৰাসংগিক হয়নে নহয় সেই কথাটোও আমি চাব দিছোঁ যিখিনি অপ্ৰয়োজনীয় বা ৰিডাণ্ডেণ্ট খালী পদ আছে সেইখিনি নিশ্চিতভাৱে আমি পূৰণ নকৰিম আৰু তাৰ সলনি আমাৰ যিবিলাক নতুন পদ সৃষ্টি কৰিব লগা আছে যিবিলাক প্ৰয়োজনীয় হ'ব সেই প্ৰয়োজনীয় পদসমূহ আমি সৃষ্টি কৰিম এতেকে এই গোটেই প্ৰক্ৰিয়াটো খুব সোনকালে সম্পূৰ্ণ হ'ব ৰাইজে গম পাব 1,00,000 যিটো পদ খালী পদৰ বা মানে নিযুক্তিৰ কথা কোৱা হৈছে ইতিমধ্যে আমি গম পাইছোঁ 1,00,000 খালী পদ আমাৰ নাই মই পুনৰবাৰ কৈছোঁ 1,00,000 ভেকেঞ্চি আমাৰ নাই আমাৰ ভেকেঞ্চি কম আছে কিন্তু চৰকাৰখনে যিহেতু কমিট কৰিছে যে আমি 1,00,000 নিযুক্তি কৰিম গতিকে নতুন প্ৰয়োজনীয় পদ সৃষ্টিৰ বিষয়টোতো আমি যথেষ্ট গুৰুত্ব দি সেইখিনি অধ্যয়ন কৰিব লগা হৈছে গতিকে য'ত য'ত নতুন পদ সৃষ্টি কৰিব লাগিব সেইখিনি কৰি এই 1,00,000 টাৰ্গেটটো আমি ফুলফিল কৰিব লাগিব চৰকাৰখনে ইয়াত যথেষ্ট কষ্ট কৰিছে আমাৰ ডিপাৰ্টমেণ্টবিলাকেও কষ্ট কৰিছে যে ভেকেণ্ট পোষ্ট তাৰ প্ৰয়োজনীয়তা আছে নাই সেইখিনিও আমি চাব লগা হৈছে গতিকে মই ভাবোঁ যে আমাৰ শিক্ষা বিভাগত যিখিনি পদ আছে খালী পদ লগতে নতুনকৈ সৃষ্টি কৰিবলগীয়া পদ এই গোটেই কামখিনি খুব সোনকালে আমি সম্পূৰ্ণ কৰিম।